তোক ভাল পাওঁ বুলি ক'লে কবি হোমেন দিচাং। তোক ভাল পাওঁ বুলি ক'লে খুব বেছি তই মোক নমতা হবি। চাৰিআলিত দেখিলে মুখখন ঘূৰাই দিবি। মোৰ কথা ক'লে কোনোবাই ভীষণ বিৰক্ত হবি। অব্যক্ত ক্ষোভত তই ছটফটাই থাকিবি। তোৰ পৃথিৱীখন ছাতিৰ আঁৰত ঢাকি ল'বি। ছানগ্লাছৰ আন্ধাৰত মোক লুকুৱাই দিবি। বৰষুণ ভাল পোৱা ছোৱালীজনী তই লাহে লাহে বৰষুণ বেয়া পোৱা হৈ আহিবি। হাত কাটি লিখি ল'ম তোৰ নাম। চিগাৰেট হুপিম, ৰাতি ৰাতি মদ খাম, নিচাত মাতলামি কৰি তোক পাহৰি যোৱাৰ শপত খাম। এনেকুৱা কথা কিন্তু তই ভুলতো নাভাবিবি। তই নেদেখাকৈ তোক লুকাই লুকাই চাম। তোৰ নামে সদায় গানবোৰ গাই যাম। ক্ৰমান্বয়ে মই বৰষুণ ভাল পাবলৈ শিকিম। তোৰ মংগলৰ বাবে সদায় প্ৰাৰ্থনা কৰি যাম। তোৰ নামেৰে উৎসৰ্গিত হ'ব মোৰ কবিতা। কেঁচা তেজেৰে বুকুত জ্বলাই থম আশাৰ শলিতা। তোক কেন্দ্ৰ কৰি ঘূৰিব হাজাৰ নক্ষত্ৰ। দিনটোত এবাৰ দেখা পালেই তোক উদযাপন কৰিম দীপান্বিতা। মই জানো তয়ো মোক শিতানত ৰিজাই চাবি। তোৰ হিচাপৰ তোলাচনীত মোক বহুৱাই চাবি। মাত্ৰ কিহেৰে জোখ তাক থিৰাং কৰিব নোৱাৰি মোৰ পৰা নিজৰ পৰা আঁতৰি ফুৰিবি। তোক ভাল পাওঁ বুলি ক'লেই খুব বেছি তই মোক নমতা হবি।